আনিটি ভিডিওলৈ সকলোকে স্বাগতম জনাইছো আৰু বহুত দিন ভিডিও দিয়া নাই মানে অকমান এলাহত ভিডিও দিয়াই নহয় যিহেতু পৰিস্থিতি ভাল নহয় সেইকাৰণেতো ঘৰতে থাকিব লগা হয় আৰু সেইকাৰণে কি দিওঁ এনেকুৱা হৈ আছে আৰু বাকী ভাবিলোঁ আজি ষ্টাৰ্ট কৰোঁ এতিয়া গা চা ধুই আহিছোঁ এতিয়া তাৰ আগতে কথা এটা কৈ দিওঁ মোৰ যদি ভিডিঅ'বোৰ কোনোবাই নতুনকৈ চাইছে তেতিয়াহ'লে ভিডিঅ' চাই উঠি লাইক কৰি দিব লাইকটো বহুতে আচলতে নিদিয়ে সেইকাৰণে লাইকটো ক্লিক কৰি দিব আৰু অভয়াপুৰী অনন্যা আপোনালোকে দেখিয়ে পায় নামটোৰ কাষতে ছাবস্ক্ৰাইব বুলি আছে ছাবস্ক্ৰাইব কৰি দিব যোনে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব অভয়াপুৰী অনন্যাৰ কাষতে ছাবস্ক্ৰাইব বুলি লিখা আছে সেইটো ক্লিক কৰি দিব আৰু বাকী বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এতিয়া চাওঁচোন আৰু এতিয়া খাওঁ মায়ে বোলে পুৰি বনায় মই আলুখিনি কাটোতে কথা শুনিলোঁ কিহৰ ইমানকৈ খাব লাগে এয়া আলু আৰু কণী মোক মানে অকল কণীয়ে খাব কৈছিল কিন্তু মই অকল কণী আৰু খাইছোঁ যদি ভালকেই খাওঁ কথা এটা খোৱাত আগত বাকী কাম পিছত মোৰ মতে সেইটো আগত খাওক আৰু চাওকচোন পৰিস্থিতি যেনেকুৱা হৈছে মানুহ আজি আছে কাইলৈ নাই এনেকুৱা হৈছে সেইকাৰণে খাই লৈ বাকী পিছত আৰু যি হয় কাৰণ এনেকুৱা এটা ভয়ো ন যে কি হয় নিজেও ক'ব নোৱাৰি কি হৈ আছে চকুৰ আগতে মানুহবোৰ হেৰাই আছে গতিকে যিকেইদিন জীয়াই আছে খাওক ভালকে নিজৰ শান্তি লৈ বাকী বেলেগ কথা পিছত আৰু থৈ দিয়ক ময়ো খাইছো আপোনালোকে শুনিছেই মায়ে বেকগ্ৰাউণ্ডৰ পৰা কৈ আছে মই এতিয়া খাওঁ আৰু আপোনালোকে চাব নালাগে মই খাই লওঁ সোনকাল নহ'লে আপোনালোকক দেখাই খাই থাকিলে মোৰ আকৌ দেৰি হৈ যাব গতিকে খাই লওঁ আৰু বাকীখিনি দেখাই থাকিম খাই উঠিয়ে ওলাই আহি আছোঁ ক'তো নাযাওঁ এই ওচৰতে বাইদেউ এটাৰ তাত গৈ আছোঁ কিয় গৈ আছোঁ গৈ ক'ম এতিয়া ব'লক মাস্ক মাৰি অহা নাই কিন্তু দেৰি হ'ল আৰু বাইদেউহঁতৰ ঘৰত গ'লো তেতিয়া কথাখিনি কোৱা নহ'ল আচলতে অকণমান দৌৰাদৌৰি হৈ আছিলে সেইখিনি সময়ত আৰু গৈয়ে ডাইৰেক্ট অকণমান ৰখি কথা পাতি ডাইৰেক্ট কেক বনোৱাটো চাব আৰম্ভ কৰি দিলো আচলতে কি হৈছে কেকটো তেনেকৈ কেক বনাই ঘৰতো খোৱা হয় কিন্তু ভাবিলোঁ বাইদেউ যিহেতু শিকিছিলে সেইকাৰণে তাইনো কেনেকৈ বনায় আৰু কেনেকৈ বনায় মানে পৰিমাণটো কেনেকৈ কি হিচাপত দিয়ে কি কি বস্তু ইউজ কৰে চবেই বেলেগ বেলেগকৈ বনায় ঘৰত কেক বনোৱাটো সেইকাৰণে চাই আহিছোঁ তাত আৰু সেইখিনি সময়ত ভিডিঅ' কৰা নহ'ল কাৰণে মই সেইখিনি এতিয়া কৈ লৈছোঁ গতিকে বলক বাইদেউ কেনেকৈ বনাইছিলে ভিডিঅ'খিনি ৰাখি থৈছোঁ চাই লওক
আৰু বাইদেউহঁত আহিব আবেলি। মোৰ যিহেতু ক্লাছ আছে অনলাইন, আহি গ'লোঁ, এতিয়া ক্লাছ কৰিম। বাইদেউহঁত আবেলি আহিব, তেতিয়া কেনেকৈ বাকীখিনি হয় সেইখিনিও দেখাম, চাই থাকিব। আমি এনেকৈ এনেকৈ লগাই থাকিম। আৰু এয়া তেতিয়া কেক বনোৱাটো বেলেগ ঘৰত দেখিলে, এতিয়া বেলেগ ঘৰত আমি ক্ৰীম লগাই আছো। আৰু অলপ পিছতে খাম আমি, আৰু অলপ পিছত বেলেগ ঘৰত যাই গ'লে খাম। আৰু এয়া একেবাৰে সৰু সৰু ডিজাইন দিছো, বুটা বচা তলত এটা দিম সেনেকে পাহাৰ। আৰু এয়া আমাৰ কেক ৰেডি, আৰু এয়া কেক ৰেডি। এয়া চাওক, প্ৰথমবাৰ প্ৰথমবাৰ মই বাৰু বেছি উস্তাদ কৰা নাই, বাইদেউয়ে কৰিলে, বাইদেউ এদিন শিকিছে, আজি ছেকেণ্ড টাইম, তো ছেকেণ্ড হিচাপত ঠিকে আছে। এতিয়া খোৱাটোহে কথা, এতিয়া আমি অলপ ফ্ৰিজত থ'ম না, আৰু এয়া খাওঁ খাওঁ সেইকাৰণে উঠি আহিছে বহাৰ পৰা, কিজান খায়ে নেকি, মই আগে দি যাওঁ। সৰু সৰু ছোৱালী সেইকাৰণে বঢ়িয়া, ভাল লাগিল ঘৰত বনোৱা কেক। কেকটো খোৱা হয় কিন্তু ক্ৰীম কেক আজি ফাৰ্ষ্ট, ভাল লাগিল। আমি এতিয়া খাওঁ, আজি যাওঁ আৰু, কেক বনোৱা হয় ইয়াতে, আজি শেষ। আৰু ভিডিঅ'টো আজি ইয়াতে শেষ কৰিছো। কেনেকৈ কেক বনাই কি হয় বাইদেউৰ পৰা অকণমান শিকি ল'লো, তাই আগতে এদিন শিকি থৈ দিছিলে, আৰু আইডিয়াটো ল'লো আজি অকণমান তাইৰ পৰা। এতিয়া চাওঁ নেক্সট টাইম কেনেকৈ কি কৰিব পাৰোঁ, দেখাব ট্ৰাই কৰিম আপোনালোকক। আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিছো, বৰ বেছি দীঘলীয়া নকৰোঁ, বেছি দীঘল হৈ গ'লে এনেও মানুহবোৰে চাই আমনি পায়, সেইকাৰণে দীঘলীয়া নকৰোঁ আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিছো। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব প্লিজ, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো যিসকলে নতুনকৈ চাইছে সিহঁতে ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। বেল আইকনটো ক্লিক কৰিলে মই আগত ভিডিঅ' দিলে গম পাই থাকিব, আৰু যিসকলে নাই কৰা কৰি দিব এতিয়া, প্লিজ কৰি দিব। আচলতে কি হয়, বেল আইকনটো ক্লিক কৰিলেহে মই ভিডিঅ' দিলে আপোনালোকে গম পাব, নহ'লে বহুতে গমে নাপায় ভিডিঅ'বোৰ দি থাকিলে, সেইকাৰণে প্লিজ বেল আইকনটো ক্লিক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকলে নতুনকৈ ভিজিট কৰিছে। আৰু বাকী ভিডিঅ'বোৰ চাই কমেণ্ট কৰি জনাব কেনে লাগে, আৰু লাইক কৰি দিব। বাকী আজি ইমানখিনিয়ে, বাই বাই।